স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল এডুকেশনাল এডুকেশনালয় আসাম হিস্রীর পার্ট ওয়ানত মানে লগত এশটা কোশ্চেন প্রশ্ন উত্তরের বিষয়ে আলোচনা করছো এই ভিডিওত আসাম হিস্ট্রী পার্ট টুত লগত লগত এশোটা কো প্রশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম প্রথমতে কি কৈছে শিঙরি ঘৰত উঠি রাজষেক উৎসব পথা প্রথ প্রথা আহম রাজ্য প্রচলন হয়েছিল সুদানফা সুদাংফা রজার দিনপরা প্রথম বুরঞ্জি গ্ৰন্থখনৰ নাম কি প্রথম ব্রুঞ্জিখ নাম কি আসাম বুরঞ্জী প্রথম বুরঞ্জীখ লেখক কোন আসর প্রথম ব্রুঞ্জিখ লেখক আছে হলিম ঢেকিয়াল ফুকন বুরঞ্জী শব্দর অর্থ কি বুরঞ্জী অৰ্থ অর্থাৎ মূর্খ শিক্ষার ভরাতম বিবাহ পদ্ধতি কি বলে কোৱা হয় চকলং বিবাহ পদ্ধতি বলে কোৱা হয় শরাইঘাটের যুদ্ধ সংঘটিত হওয়ার সময়ত স্বর্গদেউ কোন আছিল শরাইঘাটের যুদ্ধ সংঘটিত হওয়ার সময়ত স্বর্গদেউ আছিল উদয়দিত্য উদয়াদিত্য সিংহ ষোলোশো ঊনসত্তরের পর ষোলোশো তেহাত্তর তারপর কি হয়েছে বামুণী কোঁৱৰ কোন বামুণী কোঁৱৰ হ'ল চুদাংফা অসমলৈ আহোঁতে আহোমসকলৰ ধৰ্ম কি আছিল অসমলৈ আহোঁতে আহোমসকলৰ ধৰ্ম আছিল তাও ধৰ্ম কোনজন আহোম স্বৰ্গদেৱে প্ৰথম ৰূপৰ মুদ্ৰা চপা কৰিছিল আহোম স্বৰ্গদেৱে প্ৰথম ৰূপৰ মুদ্ৰা চপাইছিল গড়গঞা ৰজাই দিনতেই মৈদামত জিয়া মানু পুতি থোৱা নিয়ম পৰা বন্ধ হৈছিল মৈদামত জিয়া মানুপুতি পুতি থোৱা নিয়ম স্বর্গদেউ রুদ্র দিনৰ পৰাই বন্ধ হৈছে কোনজন আহোম স্বৰ্গদেউ মৃতদেহ প্ৰথম দাহ কৰা হৈছিল ৰাজেশ্বৰ সিংহৰ অসমৰ সাত বিহুৰ প্ৰচলন কোনে কৰিছিল স্বৰ্গদেউ রুদ্র সিংহই অসমত বৈষ্ণৱ ধৰ্ম কোনে প্ৰচাৰ কৰিছিল অসমত বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোমৰ বুঢ়াগোহাঁই কোন আছিল মানৰ প্ৰথম আহ আক্ৰমণৰ সময়ত আহোমৰ বুঢ়াগোহাঁইজনৰ নাম আছিল পূৰ্ণানন্দ বুঢ়াগোহাঁই হস্তী বিদ্যানৰ প্ৰতিখনৰ লেখকখন এইখন এখন অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুকুমার বরকাইত হস্তি বিদ্যান খনর চিত্র অঁকা শিল্পী দুগরাকে নাম কি আছিল শিল্পী দুগরাকে নাম আছিল দিলবর আর দোসাই গদাধর সিংহ কোন ফৈদর রজা আছিল গদাধর সিংহ তুংখিয়া ফৈদর রজা আছিল মির কেতিয়া অহম আক্রমণ করেছিল মিৰজুমলাই অহম আক্রমণ করেছিল ষোলোশ বাষট্টি খ্রিস্টাব্দত মটক ৰজাৰ উপাধি কি আছিল মটক ৰজাৰ উপাধি আছিল বৰ সেনাপতি দেহতকৈ মোৰ মোমাই ডাঙৰ নহয় বুলি কোনে কৈছিল লাচিত বৰফুকনে আহোমৰ দিনত প্ৰধানমন্ত্ৰী কি বুলি কোৱা হৈছিল আহোমৰ দিনত প্ৰধানমন্ত্ৰীক বুঢ়া আগহাঁই বুলি কোৱা হৈছিল ক'চসকলৰ ৰাজধানী ক'ত আছিল ক'চসকলৰ ৰাজধানী আছিল কোচবিহাৰত মুছলমানে কেইবাৰ অসম আক্ৰমণ কৰিছিল চৈধ্যবাৰ মহাপুৰুষ শংকৰদেৱে প্ৰধান শিষ্যগৰাকীৰ নাম কি আছিল মাধৱদেৱ আটাইতকৈ ডাঙৰ মহাপুৰুষীয় সত্ৰ মহাপুৰুষীয় সত্ৰ অসমত ক'ত আছে বৰপেটাত পকী ৰংঘৰ কোনে নিৰ্মাণ কৰাইছিল পকী ৰংঘৰ নিৰ্মাণ কৰাইছিল প্ৰমত্ত সিংহই কাছাৰী ৰজাসকলৰ ৰাজধানী কি আছিল কাছাৰী ৰজাসকলৰ ৰাজধানী আছিল ডিমাপুৰ মাইবং আহোম আৰু মোগলৰ শ্ৰেষ্ঠ যুদ্ধখন ক'ত সংঘটিত হৈছিল ইটা খলিত ষোল্লশ বিৰাশী চনত বা খ্ৰীষ্টাব্দত আহোম আৰু মোগলৰ সীমা কি আছিল আহোম আৰু মোগলৰ সীমা আছিল মানা নদী আহোমৰ দিনত আনুষ্ঠানিক নাৰী শিক্ষাৰ পাতনি কোনে মেলিছিল আহোমৰ দিনত আনুষ্ঠানিক নাৰী শিক্ষাৰ পাতনি মেলিছিল ৰাণী ফুলেশ্বৰীয়ে চদিয়া খোৱা গোহাঁই পথ কোনে সৃষ্টি কৰিছিল চুহুংমুং বা দিহিঙীয়া ৰজাই কোনজন আহোম ৰজাই দৰঙত কোচ ৰাজ্য এখন স্থাপন কৰিছিল প্ৰতাপ সিংহই কোনজন আহোম ৰজাই প্ৰথমে তামৰ ফলি কৰাই মাটি দান দিয়া নিয়ম প্ৰৱৰ্তন কৰিছিল জয়দশ সিংহই তাৰপিছত কি কৈছে আহোম ৰজাসকলে কেতিয়াৰে পৰা চৰকাৰী কাম কাজত শকাব্দ ব্যৱহাৰ কৰিছিল চুহুংমুং ৰজাৰ দিনৰে পৰা বাল্য বিবাহ কৰোৱা একমাত্ৰ আহোম ৰজাজন কোন আছিল চুলি কফা বা ল'ৰা ৰজা কোনজন আহোম ৰজাৰ দিনত আহোম ৰাজকাৰেঙৰ ভিতৰত ভিতৰ চৰাত প্ৰথম হিন্দু ধৰ্ম প্ৰৱেশ ঘটিছিল চুদাংফাৰ দিনত কোনজন আহোম ৰজাক ভগনীয়া ৰজা বুলি জনা যায় চুকাম্ফাক চুকাম্ফাক লাচিত বৰফুকনৰ দেউতাকৰ নাম কি আছিল লাচিত বৰফুকনৰ দেউতাকৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা মোমাই তামুলী বৰবৰুৱাৰ আচল নাম কি আছিল মোমাই তামুলী বৰবৰুৱাৰ আচল নাম আছিল শুকতি কোনজন আহোম ৰজাই প্ৰথম টকা চাল পাতি আৱশ্যকীয় মুদ্ৰা প্ৰচলনৰ নিয়ম সৃষ্টি কৰিছিল ৰুদ্ৰ সিংহই আহোমৰ দিনত শিলৰ বিভিন্ন কাম কাজ জড়িত শিল্পীসকলক চোৱা চিতা কৰিবলৈ নিয়োগ কৰাৰ বিষয়া কি বুলি কোৱা হৈছিল শিলাকুটীয়া বৰুৱা অসমীয়া ভাত কেতিয়াৰ পৰা বুৰঞ্জী লিখা হৈছিল ষোল্ল শতিকাৰ পৰা প্ৰথম অৱস্থাত অসমত বুৰঞ্জী কি ভাত লিখা হৈছিল টাই ভাত ধদুৰ আলি কোনে সজাইছিল ধোদৰ আলি সজাইছিল গদাধৰ সিংহই কোনজন ৰজাই অসমত প্ৰথমে মাটি পিয়ল কৰা নিয়ম উলিয়াইছিল গদাধৰ সিংহই কোনজন আহোম সৰ্গদেউৱে পিতৃক হত্যা কৰি ৰাজপাতত বহিছিল চুকলনমুং চুকলনমুং শিৱদৌল আৰু শিৱসাগৰ পুখুৰী কোনে খন্দাইছিল শিৱদৌল আৰু শিৱসাগৰ পুখুৰী খন্দাইছিল শিৱসিংহই চকৰি ফেটি বুৰঞ্জী কোনে ৰচনা কৰিছিল চকৰি ফেটি বুৰঞ্জী নুমলী বৰগোহাঁইয়ে ৰচনা কৰিছিল দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম হ'ল চুহুংমুং খোৰা ৰজা কোন খোৰা ৰজা হ'ল চুকৰাংফা উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল গদাধৰ সিংহই কুৰুক্ষেত্ৰৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজা জন কোন আছিল কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজাজনৰ নাম আছিল ভগদত্ত কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰাইছিল নৰকাসুৰে কোন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল পুৰন্দৰ সিংহক লতাকতাৰণ কাৰ দিনত হৈছিল ৰাজেশ্বৰ সিংহৰ দিনত বদন বদনচন্দ্র বরফুকনক কোনে হত্যা করেছিল রূপসিংহ সুবেদারে নিধানপুর তাম্রলিপি কত উদ্ধার হয়েছিল নিধানপুর তাম্রি উদ্ধার হয়েছিল সিলেট বৰ্তমানৰ বাংলাদেশত কানাই বরহী শিলালিপি কত উদ্ধার হয়েছিল কানাই বরশী শিলালিপি উত্তর গুৱাহাটীত উদ্ধার হয়েছিল দ্য কম্প্রিহেন্সিভ হিস্ট্রি অব আসামর লিখক কোন এস কে বরপূজারী দ্য কম্প্ৰিহেঞ্চিভ হিষ্ট্ৰি অব আসামৰ লিখকগৰাকীৰ নাম হ'ল এছ কে বৰপূজাৰী ৰত্নাৱলীৰ ৰচক কোন ৰত্নাৱলীৰ ৰচক হ'ল শ্ৰী হৰ্ষ কোনে কামৰূপক কামালুপু বুলি কৈছিল কামৰূপক কামালুপু বুলি কৈছিল হিউৱেন চাঙে কাৰ দিনত হাজত হয়গিৰি মাধৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল ৰঘুদেৱৰ দিনত আহমকালাৰ দিনত আটাইতকৈ বৃহৎ গড় কোনটো আছিল নুমলী গড় পুৱামক্কা ক'ত অৱস্থিত হাজত পাঁচপীঠ দৰগাহ ক'ত অৱস্থিত ধুব্ৰীত পাঁচপীঠ দৰগাহ অৱস্থিত হয় ধুব্ৰীত সাতসৰি অসম বুৰঞ্জীৰ লিখক কণ সাতসৰি অসম বুৰঞ্জীৰ লিখক হ'ল সুকুমাৰ ভুৱা কোনজন আহোম ৰজাই বংগজয়ৰ পৰিকল্পনা কৰিছিল বংগজয়ৰ পৰিকল্পনা কৰিছিল ৰুদ্ৰসিংহই অসমত হিন্দুস্তানী সংগীতৰ ধাৰা কোনে পৰিৱৰ্তন কৰিছিল অসমত হিন্দুস্তানী সংগীতৰ ধাৰা পৰিৱৰ পৰিৱৰ্তন কৰিছিল ৰুদ্ৰসিংহই কাকতি কটকী বৈৰাগী খাউণ্ড দলৈ এই পাঁচটা খেলৰ সৃষ্টি কোনে কৰিছিল ৰুদ্ৰসিংহই ৰংপুৰ নগৰ কোনে পাতিছিল ৰুদ্ৰসিংহই ব্ৰহ্মবৈভত পুৰাণ অসমীয়ালৈ অনুবাদ কৰা পণ্ডিতজন কোন আছিল কবিৰাজ চক্ৰৱৰ্তী কৃষক বধ নাটকৰ নাট্যকাৰ কোন ৰাজেশ্বৰ সিংহ কোনজন আহোম ৰজাই কবিচূড়ামণি উপাধি গ্ৰহণ কৰিছিল ৰাজেশ্বৰ সিংহই অসমৰ ভিতৰত আটাইতকৈ ওখ দৌল কোনটো অসমৰ ভিতৰত আটাইতকৈ ওখ দৌল হ'ল শিৱসাগৰৰ শিৱদৌল ৰজা ঘৰত থকা কাকতিজনক কি বোলে কি বোলা হৈছিল চাং কাকতি গদাপানীৰ আহোম নাম কি আছিলফা ৰুদ্ৰ সিংহৰ আচল নাম কি লেচাই কোঁৱৰ কোনজন আহোম ৰজাই মণিপুৰী কুঁৱৰী কুৰে বিয়া কৰাইছিল ৰাজেশ্বৰ সিংহই কোনজন আহোম স্বৰ্গদেউক বুঢ়া ৰজা বোলা হৈছিল প্ৰতাপ সিংহক কোনজন আহোম ৰজাই কৈছিল বিদেশীৰ তলত থকাতকৈ মৃতুৱে শ্ৰেয় চক্ৰধৰ সিংহই বুৰঞ্জী দাহ কোনজন আহোম ৰজাৰ দিনত হৈছিল ৰাজেশ্বৰ সিংহৰ দিনত বুৰঞ্জী দাহ কৰা হৈছিল কোনজন আহোম ৰজাৰ দিনত আহোম ৰাজ্যৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰ কৰা হৈছিল গৌৰীনাথ সিংহৰ দিনত কোনজন আহোম ৰজাৰ দিনত ৰজা খেদা নগেয়া বিদ্ৰোহ হৈছিল গৌৰীনাথ সিংহৰ দিনত তলাতল ঘর কোনে নির্মাণ রাজেশ্বর সিংহই প্রথম বরপাত্র গোহায় কোন কঞ্চেং বরপাত্র গোহাই আহম সর্গদেয় সকল রাজ্য বিশেষ উৎসবটার নাম কি আছিল শিঙড়ি ঘর উঠা উৎসব কোনজন আহম রজায় প্রথমে মরাণ আর বরাহি রজার কন্যাক বিয়া কৰাইছিল চুকাফাই বরপাত্র গোহাইয়ের পথ কোনে সৃষ্টি করেছিল চুহুংমুঙে কাৰ ৰাজত্ব কালত বুঢ়াগোহাঁই আৰু বৰগোহাঁই মন্ত্ৰী পদৰ সৃষ্টি হৈছিল চুকাফাৰ দিনত চুকাখা চুকাফাই অসমক মৰমতে কি বুলি কৈছিল চুং ডুং চুং খাম সোণেৰে উপচা বাগিচা বুলি কৈছিল চুকাফাই চুডেংফা স্বৰ্গদেৱ কিয় বুদ্ধিস্বৰ্গ নাৰায়ণ বোলা হৈছিল অতি বুদ্ধিমান ৰজা আছিল বাবে বৰফুকন পদ কোনে সৃষ্টি কৰিছিল প্ৰতাপ সিংহই বরবর পদ সৃষ্টি কোনে করেছিল এইটুয় করেছিল প্রতাপ সিংহই আহমর দিনৰ প্রথম বরবর কোন আছে মোমাই তামলী বরবর কোনজন আহম ৰজাই গড় গাঁওয়িঙরি ঘৰত উঠি সাত দিন সাত ৰাতি উৎসব পাতিছিল রুদ্রসিংহই মোমাইকটা গড় কত আছে উত্তৰ উত্তরপারে উত্তর গুৱাহাটীত ব্রহ্মপুত্রর উত্তর পড়ে উত্তর গুৱাহাটীত মোমাইকটা গড় আছে মিৰ্জুমলা আৰু আহোমৰ মাজত কট সন্ধি হৈছিল টিপামৰ ঘিলাঝাৰী ঘাটত চিঙু ঘৰ কি চিঙৰি ঘৰ হ'ল আহোম ৰজাৰ ৰাজ অভিষেকৰ বাবে চিঙৰি কোঠাৰ সজোৱা ৰাজমণ্ডল বিহু আহোমৰ জাতীয় উৎসৱ বুলি কেতিয়াৰ পৰা পৰিগণিত হৈছিল আহোম ৰজাসকলৰ দিনৰ পৰাই পেৰা কাগজ কি পেৰা কাগজ হ'ল আহোম ৰজাৰ দিনৰ পিয়লৰ কাগজবোৰ ভিডিঅটোত ভিডিওট আছিল ভিডিঅটো চাই কেনে পালে জনাবো যদি কিবা জানিবলগীয়া থাকে কমেন্ট করব লাইক করব শেয়ার করব আর মোর চ্যানেলটি সাবস্ক্রাইব করব এ ধরনের ইনফরমেটিভ পাই থাকিবলৈ ধন্যবাদ